কিছু সময় বাণিজ্যিক বিরতির পিছত আমি উভতি আহিছো অসমাপ্তর মাজলে। মই ময়ূরবুড়া, মই আকৌ আপনার কাষলে আহিছো। যিখিনি আমি সপক্ষ আর বিপক্ষে এখেতসকলৰ বক্তব্যখিনি আমি যিখিনি শুনিলো, জয়ন্ত কৃষ্ণ শর্মা বা লাচিত বৰদলৈ, দিলীপ পাটগিৰি ডাঙৰে যিখিনি কথা কৈছিল, আপনার কথাখিনি যুক্তি আছে, মই নাই বুলি নকওঁ, কিন্তু এখেতসকলৰ কথাখিনি উলাই দিব পৰা কথা নহয়। এটা কথা ঠিক যে অসম চুক্তিখনে সঁচাকৈয়ে আমি আজি যদিও কৈছো যে অসম্ভব, অসম চুক্তির আধারত বিদেশী নাগরিক খেদাটো, জয়ন্ত কৃষ্ণ শর্মায় যেটা কথা কৈছে যে চুক্তিখন তার কেনেকে দোষারোপ হব, যে মানুষের যে আমার প্রশাসন ব্যবস্থা, সেই প্রশাসন ব্যবস্থাটা হয়তো জগরিয়া হব পারে, সেই কথাটো তিনিওজনের বক্তব্যত অকনমান অকনমানকে ফুটি উঠিছিল, সেই সন্দর্ভত আপনাদের কি কব? এতিয়াতো কথাবোৰ একেবাৰে স্পষ্ট হৈ গ'ল, কোনো কথাই আসলে অসমাপ্ত নহয়। মোৰ মনত এটলিষ্ট তেখেতসকলৰ যিটো মনৰ ভাব, মই যিটো বিভ্রান্তিৰ কথা প্ৰথম অৱস্থাত সন্দেহ ব্যক্ত কৰিছিলোঁ, এতিয়া সেই বিভ্রান্তিটো যে আছে সেই কথাটো একেবাৰে সমাপ্তিৰ চিল লাগিল। এতিয়া মই কওঁ শুনক, তেওঁলোকে প্ৰত্যেকবোৰ কথাতে তিনিটা বস্তু সনা পিটিকা কৰি পেলালে, আৰু এই সনা পিটিকা কৰা কথাটোৱে আমাৰ অখিল ৰঞ্জন দত্তই কোৱা সেই ক্ষমতা হস্তান্তৰৰ দলিলৰ কথাটোকো কিন্তু শক্তিশালী কৰে। তেওঁলোকে কি সনা পিটিকা কৰিলে? অসম আন্দোলন, যাৰ মই ন্যায্যতা আছে বুলি কৈছিলোঁ, অসম আন্দোলনৰ পিছত অহা দলটো আৰু অসম চুক্তি, এই তিনিওটা বস্তু যদি আপুনি সনাপটুকা কৰি পেলায়, তেতিয়াহ'লে ক'বই লাগিব তেখেতসকল বিভ্রান্তিত ভুগিছে। মই এটা কথা কওঁ, আজি 16 তাৰিখৰ আমাৰ অসমখন চাওক, তাৰ যিটো সম্পাদকীয় পৃষ্ঠাৰ মূল যিটো প্ৰবন্ধ জীৱন চেতিয়াই লিখিছে, তেখেত সেই সময়ত অসম আন্দোলনৰ পিছত 85-86 চনত কাৰ্বি আংলঙত কৰ্মৰত আছিল, আৰু এতিয়াৰ অসমৰ মুখ্য সচিব পিপি বাৰ্মা ডাঙৰীয়া তাৰ উপায়ুক্ত আছিল। কি ধরনের সেই সরকারখন অহার পিছত 855 জন শহীদ, শহীদৰ নামত অকল উদাত্ত কণ্ঠৰ ভাষণ আৰু শহীদ বেদীৰ গতানুগতিক প্ৰতীকধর্মী স্মৃতি তৰ্পণে আমাক কিন্তু নুখুৱায়। আমি গান্ধাৰীৰ নিচিনাকে বাস্তৱ সত্য, যত 221 জন বিদেশী বিতাড়িত হৈছে, তেনেকুৱা সময়ত গান্ধাৰীৰ নিচিনাকে আমি চকুত যদি কাপোৰ বান্ধি কওঁ যে অসম চুক্তিখনে পেনেচি, মানে সকলোবোৰ সমস্যা, বা সকলোবোৰ সমস্যা নহলেও বিদেশী বিতাৰণৰ সমস্যাৰ ক্ষেত্ৰত এটা ডাঙৰ ভূমিকা ল'ব, অকল গভৰ্ণেন্সৰ প্ৰবলেম, এইটো প্ৰশাসনিক কথা, তেতিয়াহলে কিন্তু এইটো সম্পূৰ্ণ মই ভাবো সত্যৰ অপলাপেই নহয়। শব্দটো ব্যৱহাৰ কৰিবলৈ মই বেয়া পাইছো, এইটো ভাবো অত্যন্ত তৰুঙুৱা, অত্যন্ত তৰল কথা, আৰু এই তৰল কথাই তেওঁলোকৰ বিভ্ৰান্তি যে খুব গভীৰ, এই তৰলতাই তেওঁ বিভ্ৰান্তিৰ গভীৰতা কিন্তু সোঁৱৰাই দিছে। কিন্তু মই এটা কথা তেখেতক কম, যে তেখেতে যিখিনি কথা কৈ আছে, যিখিনি সমস্যাৰ কথা কৈছে, অসমীয়া ভাষাৰ যিটো সংকটৰ কথা কৈছে, তেখেতসকল যদিও সপক্ষত আছে, আলটিমেটলি কিন্তু তেখেতসকলৰ বক্তব্যই আমাৰ শাৰীতে তেখেতসকলকো থিয় কৰাইছে। তেখেতসকলে হয়তো কথাটো গমি চোৱা নাইকিয়া, আৰু এই টুকুৰা টুকুৰিকে উত্তত যিখন দুখুৰীয়া ছবি তেখেতসকলে দেখি আছে, মই গোটেই বিষয়টো ক'বলৈ বেয়া পাইছোঁ, কিন্তু মই ভাবোঁ যে এইটো বহু পৰিমাণে অন্ধৰ হস্তী দৰ্শনৰ দৰে হৈছে। আমাৰ ডক্টৰ অখিল ৰঞ্জন দত্ত ডাঙৰীয়াই গোটেই চুক্তিখন জাপ মাৰি পেলাই শেষৰ ফালে 6 নম্বৰৰ পৰা কিয় আৰম্ভ কৰিলে মই বুজি নাপালোঁ, কাৰণ তাৰ আগৰ দফাটোতেই গোটেই বিদেশী প্ৰশ্নটোৰ সম্পৰ্কত আটাইতকৈ গুৰুত্বপূৰ্ণ কথাখিনি লিখা আছিলে, বিদেশী বিতাৰণ সম্পৰ্কীয় গোটেই নীতি নিৰ্ধাৰণ তাতে কৰা হৈছিলে, আৰু তেখেতে আপোনাৰ চহী কৰাৰ তলত থকা কথাখিনিত গুৰুত্ব দিছে। চহী কৰাৰ তলত যিকেইটা বিষয় আছে সেইকেইটা বিষয়ৰ কাৰণে আন্দোলন কৰা নাছিলে, কিন্তু প্ৰাসংগিক কথা বুলি, আনুষংগিক কথা বুলি সেইকাৰণেই চহী কৰাৰ তলত আহিছিলে। চহী কৰাৰ নহ'লে ওপৰত যোৱাৰ যোগ্যতা নাছিল কাৰণে সেইবিলাক ইচ্যু তললৈ আহিছিলে, কিন্তু মূল বিষয়টো আছিলে বিদেশী বিতাৰণ। আৰু সেই সম্পৰ্কত মই আৰম্ভণিতে কৈছোঁ যে অসম চুক্তিখন আপোনালোকে এক্সপায়াৰী ডেট কওক কিবা কওক, কিন্তু অসম চুক্তিখনে এনেকুৱা এপাত অস্ত্ৰ বা এনেকুৱা এটা নথি দলিল যিটোৱে বিদেশীৰ সমস্যাটো যে অসম জৰ্জৰিত হৈ আছে, গুৰুতৰ অৱস্থা পাইছে, সেইটোৰ এটা ৰাজনৈতিক স্বীকৃতি দিছিলে, আৰু বিদেশী বিতাৰণৰ বাবে চৰকাৰখনে যিহেতু তাৰ আগৰ 38 বছৰ বিদেশীক বিতাৰণ কৰাৰ কোনো ফলপ্ৰসূ ব্যৱস্থা লোৱা নাছিলে, যদিও চেগা চুৰুকাকৈ বিভিন্ন ধৰণৰ ব্যৱস্থা লৈছিলে, কিন্তু বিদেশী বিতাৰণৰ ক্ষেত্ৰত এটা সংহত ব্যৱস্থা ল'বলৈ এটা সাংবিধানিক দায়িত্ব অসম চুক্তিয়ে দিছিল, সেই দায়িত্ব পালন কৰা নাইকিয়া, কোনোবা ৰাজনৈতিক দলে চৰকাৰ কৰি কৰা নাই বা বাকী প্ৰশাসন যন্ত্ৰটোৱে কৰা নাইকিয়া, সেইটো এটা নিশ্চয় বিচাৰ্য বিষয়, আৰু সেইটোকে আমি বিচাৰ বিশ্লেষণ কৰি আছো, কিন্তু সেইটো কৰিবলৈ গৈ অসম চুক্তিখনৰ প্ৰাসংগিকতা নাই, এক্সপায়াৰী ডেট গ'ল, এনেকুৱা ধৰণৰ কথা মই ভাবোঁ যে সত্যৰ অপলাপ হ'ব। আপুনি চাওক যে গোটেই বিষয়টো যদি আমি ঐতিহাসিক মানে পটভূমিত বিশ্লেষণ কৰোঁ, মই ভাবোঁ যে তেখেতসকলৰ বিভ্ৰান্তি সম্পূৰ্ণৰূপে আঁতৰ হ'ব। মই আৰম্ভণিতে কৈছোঁ যে বিদেশীৰ সমস্যাটো 1901 চনৰ পৰাই ৰাজহুৱাভাৱে উত্থাপিত হৈছে, 100 বছৰ ধৰি বিভিন্ন নথি পত্ৰত, আৰু আনকি সেই সময়ৰ ব্ৰিটিছ ইণ্ডিয়াত, ব্ৰিটিছ অসমৰ সংসদতো আপোনাৰ সেইবিলাক